তো আমি সৰুতে এনেকৈ চৰকি বনাই ঘূৰাইছিলোঁ কিন্তু ভবা নাছিলোঁ যদি ডাঙৰকৈ বনাওঁ ঘূৰিব না নাই তো আজি আমি ডাঙৰকৈ বনাওঁ বলক এইটো তো চৰকিটো আমাৰ ৰেডি হৈ গ'ল ডাঙৰ চৰকি তো ঘূৰে না নাই আমি ঘূৰাই চাওঁ তো ইমান ডাঙৰটো ঘূৰাৰ কাৰণে অলপ বেছি বতাহ লাগিব তো আমি য'ত আহিছোঁ ইয়াতে বেছি বতাহ নাই সেইকাৰণে বেছি ঘূৰা নাই ঘূৰিছে অলপ মেন কিন্তু অলপ বেছি বতাহ লাগিব ইমান ডাঙৰটো উৰাৰ কাৰণে ঘূৰাই